তেওঁৰ কাৰণে কিবা এটি অৰ্ডাৰ দিছিলোঁ আৰু আহি পালে আপোনালোককো দেখুৱাব বিচাৰিছোঁ ফ্লিপকাৰ্টৰ পৰা চাওকচোন বাৰু মিভিৰ এয়াৰফোন হয় খুলি দেখুৱাইছোঁ আপোনালোকক কেনে লাগিছে মুভিটো বিৰাট ভাল লাগিছে দেখি চাওকচোন ইমান ধুনীয়া ক'ৰবাত এনেকৈ লৈ যাব পৰা যাব ধুনীয়াকৈ আৰু এতিয়া এয়া হৈছে মিভি ৱায়াৰলেছ এয়াৰফোন মোৰ হ'লে বিৰাট ভাল লাগিছে এইটো বেছি ভাল লাগিছে আৰু এতিয়া আৰু লগত কি আছে চাওঁ এইটোত কি আছে জানো চাৰ্জাৰ হয়তো হয় ইয়াতে চাৰ্জাৰ আছে এটা আৰু নাই ওৱান ইয়াৰ ৱাৰেণ্টি আছে ₹2,999 কিন্তু অফাৰত পালোঁ ₹969 মানে 1000 আৰু